সমৰ্থন আগবঢ়াবলৈ আমি অনুৰোধ জনাইছোঁ ছাৰ। এয়া www.devadamodarsangha.com নামৰ এটি ৱেবছাইট ইতিমধ্যে আজিৰ পৰা মুকলি হৈছে। ইয়াৰ পাছতে মই শ্ৰদ্ধাৰ স্মাৰক তেখেতৰ ভাষণ আগবঢ়াবলৈ বিনম্ৰতাৰে অনুৰোধ জনাইছোঁ। আজিৰ এই পবিত্ৰ সভাত আমাৰ মাজত উপস্থিত দিশপুৰ সমষ্টিৰ সন্মানীয় বিধায়ক, আমাৰ সকলোৰে শ্ৰদ্ধাৰ অতুল বৰা ডাঙৰীয়া, শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ ডেকা সত্ৰাধিকাৰ শ্ৰী শ্ৰী দেবানন্দ দেৱ গোস্বামী ডাঙৰীয়া, সদৌ অসম দেৱ দামোদৰ সংঘৰ সভাপতি হৰেন্দ্ৰনাথ ডেকা ডাঙৰীয়া, বিশিষ্ট সাহিত্যিক আৰু পাণ্ডু মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যাপক ভৱানী প্ৰসাদ অধিকাৰী ডাঙৰীয়া, শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ সচিব সুদৰ্শন ঠাকুৰ ডাঙৰীয়া, আদৰণি সমিতিৰ সভাপতি শ্ৰী ৰামচৰণ ভৰালী ডাঙৰীয়া, সদৌ অসম দেৱ দামোদৰ সংঘৰ পঞ্চদশ দ্বিবাৰ্ষিক অধিৱেশনৰ আজিৰ এই পবিত্ৰ মঞ্চত উপৱিষ্ট আই মাতৃসকল, যুৱক যুৱতী বন্ধু বান্ধৱীসকল আৰু দেৱ দামোদৰ সংঘৰ লগত আৰু তেখেতৰ আদৰ্শৰে আদৰ্শান্বিত বাপ বন্ধুসকল, পোনপ্ৰথমে আজি মালৈবাৰীৰ দৰে এখন প্ৰগতিশীল গাঁৱত দেৱ দামোদৰ সংঘৰ পঞ্চদশ দ্বিবাৰ্ষিক অধিৱেশন অনুষ্ঠিত কৰি ইয়াক সফলতাৰে উদযাপন কৰাৰ বাবে মই সদৌতি ৰাইজলৈ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আমি আজিৰ এই সভাত বিশেষকৈ স্বাভাৱিকভাৱে দামোদৰ সংঘৰ দেৱ দামোদৰ সংঘৰ এই সভাত তেখেতৰ আদৰ্শ, তেখেতৰ শিকনি আৰু গুৰুজনাই জাতিটোক দি থৈ যোৱা সম্পদ, জাতিটোক দি থৈ যোৱা আশীষ নিৰ্মালী, এই সকলোবোৰৰ বিষয়ে আমি স্বাভাৱিকভাৱে আলোচনা কৰিবলৈ ইয়াত মিলিত হৈছোঁ। অসমত যোৱা কিছুদিনৰ পৰা আমি সকলোৱে জানো যে লাহে লাহে নিৰ্বাচনৰ বতাহ বলিছে আৰু আমি ৰাজনীতি কৰা ব্যক্তিসকলেও লাহে লাহে ৰাজনৈতিক কথা বতৰা নিৰ্বাচনী চিন্তাধাৰাৰে আমি নিজকে সাজু কৰি ৰাখিছোঁ আৰু এই মুহূৰ্তত ক'ব ইচ্ছা কৰিলেও যিধৰণে তাত্ত্বিক বা ধাৰ্মিক দিশ দৃষ্টি আকৰ্ষণ কৰিব লাগে তাক ক'ব খুজিলেও শব্দবোৰ যেন নোলায় তেনেকুৱা এটা পৰিৱেশ হৈছে। গতিকে মই মোৰ বক্তব্য যিমান পাৰোঁ সীমিত কৰাৰ চেষ্টা কৰিম যাতে আজিৰ যি অধিৱেশনৰ মূল বিষয়বস্তু তাৰ পৰা আমি ফালৰি কাটি নগৈ আমাৰ মহাপুৰুষ দামোদৰদেৱৰ শিকনি, তেখেতৰ আদৰ্শৰ বিষয়েহে আজিৰ সভাখনত মুখ্যতঃ আমি দৃষ্টি নিক্ষেপ কৰিব পাৰোঁ। আমি সকলোৱে জানো যে পোন্ধৰদশ শতিকাত আমাৰ জাতিটোৰ জীৱনলৈ এটা নতুন নৱজাগৰণৰ পৰিৱেশ আহিছিল। ক'ব গ'লে বিভিন্ন ধৰণে শ্ৰেণী বিভাজনত বিভক্ত হৈ থকা, জাতি বৰ্ণ বিভিন্ন দিশত বিভক্ত হৈ থকা এখন দুৰ্বল সমাজক শক্তিশালী ৰূপত প্ৰতিষ্ঠা কৰিবৰ বাবে, নতুন ৰূপত সজাই পৰাই তুলিবৰ বাবে
অসমৰ আকাশত কেবাগৰাকীও উজ্জ্বল জ্যোতিষ্ক মহাপুৰুষৰ জন্ম হৈছে। মহাপুৰুষ হৰিদেৱ, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, দামোদৰদেৱ, মাধৱদেৱ, ভট্টদেৱ, এইসকলে সেই সময়ৰ আমাৰ জাতিটোৰ নৱজাগৰণৰ নেতৃত্ব লৈছিলে। নৱবৈষ্ণৱ ধৰ্মক এক নতুন ৰূপত জনসাধাৰণৰ মাজত তেখেতে প্ৰতিষ্ঠা কৰিছিল। আৰু বিশেষকৈ দামোদৰ দেৱে বৈদিক সংস্কৃতিক সন্মুখত ৰাখি নৱবৈষ্ণৱ ধৰ্মক এক ভাগৱতী বৈষ্ণৱ ধৰ্ম বা আমাৰ ভাৰতৰ সনাতন হিন্দু ধৰ্মৰ পৰম্পৰাক সন্মুখত ৰাখি আমাৰ মাজত ধৰ্মৰ মূল বিষয়বস্তু আমাৰ সন্মুখত ৰাখি থৈ গৈছিলে। আমি সকলোৱে জানো যে দামোদৰ দেৱৰ প্ৰপন্ন শিষ্য ভট্টদেৱে অসমৰ গদ্য সাহিত্যৰ জগতখনলৈ এক বিশাল বৰঙণি আগবঢ়াই থৈ গৈছিল। আৰু দামোদৰ দেৱৰ প্ৰেৰণাতে তেখেতৰ প্ৰপন্ন শিষ্য ভট্টদেৱে আমাৰ সমাজ সংস্কৃতি আৰু সাহিত্যলৈ এক ভাবিব নোৱাৰা অৱদান দি থৈ গৈছিল। পৰৱৰ্তী সময়ত আমাৰ মাজত বিভিন্ন ধৰণে বিভিন্ন প্ৰথাৰে আমি আগবাঢ়ি গৈছিলোঁ আৰু ক'ৰবাত ক'ৰবাত আমাৰ মাজত বিষয়বস্তুৰ বুজাৰ অভাৱ বা ক'ৰবাত ক'ৰবাত আমি আমাৰ মহাপুৰুষসকলৰ আদৰ্শৰ পৰা ফালৰি কাটি যোৱাৰ ফলত আমাৰ 15 শতিকাত যিখন সমাজ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, দামোদৰদেৱ, মাধৱদেৱে প্ৰতিষ্ঠা কৰিছিল সেই সমাজখন দুৰ্বল হৈ যোৱাও আমি দেখা পাইছিলোঁ। কিন্তু আমি যদি এই মহাপুৰুষসকলৰ শিক্ষা আৰু এই মহাপুৰুষসকলৰ তাত্ত্বিক কথা বতৰা সনাতন হিন্দু ধৰ্মৰ পৰম্পৰা শিক্ষা এই গোটেইবিলাকৰ লগত আমি যদি সন্মিলিত কৰি চোৱাৰ প্ৰচেষ্টা কৰোঁ তেতিয়াহ'লে আমি সকলোৱে দেখা পাওঁ যে আমাৰ যাত্ৰা আৰু লক্ষ্য পথ এটাই, সেয়া হৈছে আমাৰ জীৱনৰ যিটো অন্তিম সত্য তাক আৱিষ্কাৰ কৰা। সনাতন হিন্দু ধৰ্মৰ আটাইতকৈ আদিতম গ্ৰন্থ ঋগ্বেদত আমি সকলোৱে শুনিছিলোঁ, একম সত্য বিপ্ৰা বহুদা বিভ্ৰান্তি। স্বামী বিবেকানন্দই যেতিয়া চিকাগোত গৈছিলে তেতিয়া তেওঁ অত্যন্ত গৌৰৱেৰে সৈতে চিকাগোত কৈছিলে যে মই এনেকুৱা এটা ধৰ্মক বিশ্বাস কৰোঁ যিটো ধৰ্মই সত্যৰ পথ অন্বেষণৰ বাবে এটা নিৰ্দিষ্ট পন্থাক বিশ্বাস নকৰে, বহু পন্থা বহু আদৰ্শৰ মাজেৰে আমি গৈ পেলাই আমি এক নিৰ্দিষ্ট সত্যত উপলব্ধি হোৱা অৱতীৰ্ণ হোৱাৰ যি স্বাধীনতা তাক আমি সন্মান কৰোঁ আৰু সেয়ে হৈছে সনাতন হিন্দু ধৰ্ম। দামোদৰদেৱে হওক, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱেই হওক, অসমৰ বুকুত সনাতন হিন্দু ধৰ্মক এটা নতুন ৰূপ দিছিলে। আৰু আমি যদি দেখা পাওঁ যিধৰণে দামোদৰদেৱে বৈদিক সনাতন ধৰ্মক এক অম্লান অমৃত ৰূপত আমাৰ জাতিৰ মাজত প্ৰতিষ্ঠা কৰিছিল, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱেও গুণমালাত কৈছিল ইটো বিতুপন ধৰ্ম সনাতন, অৰ্থাৎ একেধৰণে সনাতন ধৰ্মৰ সত্যকে এই দুয়োগৰাকী মহাপুৰুষে অন্বেষণ কৰিছিল। আজি আমাৰ অসমত বহু ব্যক্তি আছে, আমাৰ মাজত বহু অনুষ্ঠান আছে যিসকলে আমাৰ জাতিটো ক'ব খোজে যে আমাৰ জাতিটো 1826 সৃষ্টি হৈছে, কোনোবাই ক'ব খোজে যে 1947 15 আগষ্টত ভাৰতবৰ্ষৰ সৃষ্টি হৈছে। কিন্তু আমি সকলোৱে জানো যে ভাৰতবৰ্ষৰ সৃষ্টি ক'ত আৰু অন্ত ক'ত তাক কোনেও নাজানে।
আদি আৰু অন্ত এই সভ্যতাৰ কোটো নাই। 6000 বছৰৰ পৰা আমাৰ এই সভ্যতা চলি আহিছে, আমাৰ সভ্যতা সংস্কৃতি নিৰন্তৰভাৱে চলি আহিছে। যেতিয়া আমি মাধৱদেৱৰ রচনা নামঘোষা আমি পঢ়ো, সেই নামঘোষাৰ অনুবাদসমূহ, অম্লান অনুবাদসমূহ যাৰ লেখনিত এক মৌলিক রূপ পাইছে, সেইবিলাকতো কিন্তু বেদৰ অম্লান সত্যবিলাকৰ প্ৰতিধ্বনিয়ে নামঘোষাত আমি দেখা পাওঁ। আমি যেতিয়া ভট্টদেৱৰ লিখনি পঢ়ো, ভট্টদেৱৰ লিখনিত সনাতন হিন্দু ধৰ্মৰ বাহিৰে আন কোনো কথাই তাত দেখা পোৱা নাযায়। ঠিক সেইধৰণে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক যদি চাব যাওঁ, তেখেতৰ যদি ভক্তি ৰত্নাকৰ আদি যদি গ্ৰন্থ আমি পঢ়িবলৈ চেষ্টা কৰোঁ, তেতিয়াহ'লে আমি তাত দেখা পাওঁ যে ভাৰত নামৰ সত্তাটোক কি ধৰণে তেখেতে আঁকোৱালি লৈছিল আৰু নিজকে এজন প্ৰচণ্ড ৰাষ্ট্ৰপুৰুষ হিচাপে নিজক সমাজৰ আগত প্ৰতিষ্ঠা কৰিছিল। আমাৰ উৎস আৰু আমাৰ আৰম্ভণি বেদ বেদান্ত উপনিষদ। মই বিশ্বাস কৰোঁ বেদ আৰু বেদান্ত উপনিষদৰ আমাৰ সৃষ্টি হৈছিল এই ভাৰতৰ পুণ্যভূমিত। আমি যেতিয়ালৈকে ভাৰতীয় বুলি নিজক ভাবিব নোৱাৰোঁ, তেতিয়ালৈকে আমি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, মহাপুৰুষ দামোদৰদেৱ, মাধৱদেৱ, ভট্টদেৱক আমি কেতিয়াও বুজিব নোৱাৰোঁ। আজি আমি তেওঁলোকক এখন সাগৰৰ পৰা যেনেকৈ পানীক বেলেগ কৰিব নোৱাৰি, এটা মহান সাগৰত যেতিয়া নদী উপনদী গৈ এখন সাগৰত পৰে, সেই সাগৰত যদি কোনোবাই বিচাৰে যে ব্ৰহ্মপুত্ৰৰ পানী কোনটো, গংগাৰ পানী কোনটো, তাৰ কোনো পৰিচয় নাপায়। ঠিক তেনেকৈ ধৰণে আমি যদি চাব যাওঁ, এই গোটেই মহাপুৰুষসকলে এই ভাৰত মাতৃৰ বুকুত সৃষ্টি হোৱা বেদ বেদান্তৰ শিক্ষাৰে আমাৰ জাতিটোক ভগৱতৰ স্বৰূপ চোৱাৰ বাবে প্ৰেৰণা যোগাইছিলে, আমাক আমাৰ জীৱনৰ অন্তিম সত্যটো উপলব্ধি কৰাৰ বাবে প্ৰেৰণা যোগাইছিলে। আমি দামোদৰদেৱৰ শিক্ষাক বিশ্বাস কৰোঁ, আমি শ্ৰীমন্ত শংকৰদেৱৰ শিক্ষাক বিশ্বাস কৰোঁ, আমি কোনোবা তন্ত্ৰত বিশ্বাস কৰোঁ, আমি কোনোবা আন মহাপুৰুষসকলে আমাক দি থৈ যোৱা শিক্ষাক বিশ্বাস কৰোঁ, কিন্তু উৎস এটাই, সেয়া হৈছে সনাতন হিন্দু ধৰ্ম। সনাতন হিন্দু ধৰ্মৰ উৎস বেদ বেদান্ত উপনিষদত, আৰু বেদ বেদান্ত সনাতন হিন্দু ধৰ্মৰ সৃষ্টি এই পবিত্ৰ ভাৰতভূমিত। এই তিনিটা কথা যেতিয়া আমি বুজি পাম যে আমি ভাৰতীয়, আমি একো একোজন সনাতন হিন্দু, তেতিয়া মই ভাবোঁ আমি দামোদৰদেৱৰ কথাকো আমি স্পষ্টভাৱে বুজি পাম, শংকৰদেৱৰ কথাকো স্পষ্টভাৱে বুজি পাম, মাধৱদেৱৰ কথাকো স্পষ্টভাৱে বুজি পাম, হৰিদেৱ ভট্টদেৱৰ কথাকো আমি স্পষ্টভাৱে বুজি পাম। আমি নিজক পন্থ বা আমি নিজক সম্প্ৰদায় বুলি ভবাৰ পৰিৱৰ্তে আমি নিজকে যিমানেই সনাতন হিন্দু বুলি আমি ভাবিবলৈ আৰম্ভ কৰিম, সিমানেই আমাৰ মাজত একতা আৰু সমন্বয়ৰ ভাৱ সৃষ্টি হ'ব। আজি আমি যিমানে নিজকে পৃথকে চিন্তা কৰিম যে আমি বেলেগ, আমি পৃথক, এই বেলেগ আৰু পৃথক চিন্তাই আমাৰ জাতিসত্তাক দুৰ্বল কৰে, আমাৰ ধৰ্মক দুৰ্বল কৰে, আমাৰ ৰাষ্ট্ৰক দুৰ্বল কৰে। মই সেইবাবে বিশ্বাস কৰোঁ, মই আপোনালোকক, আমি সকলোৱে এই তত্ত্ব মানুহৰ মাজত দিয়া উচিত যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, দেৱ দামোদৰ, মাধৱদেৱ, হৰিদেৱ, ভট্টদেৱ, এইসকল আছিল সনাতন হিন্দু ধৰ্মই ভাৰতৰ আকাশত যিসকল মহামহা জ্যোতিষ্কৰ সৃষ্টি কৰিছিল, তাৰ ভিতৰত তেখেতসকল আছিল অন্যতম। তেখেতসকলৰ শিক্ষা, তেখেতসকলৰ শিকনি, এই গোটেইবিলাক আমাৰ সনাতন হিন্দু ধৰ্মৰ উজ্জ্বল পৰম্পৰাক আগুৱাই লৈ যোৱাৰ এক প্ৰয়াস আৰু প্ৰচেষ্টা আছিল। মই বিশ্বাস কৰোঁ যেতিয়া আমি আমাৰ অসমীয়া সমাজখনৰ প্ৰতি ভট্টদেৱৰ অপৰিসীম বৰঙণিৰ কথা আমি দেখা পাওঁ, তেতিয়া আমি গৌৰৱেৰে আমাৰ বুকু উফন্দি উঠে যে আজিৰ পৰা ইমান শ বছৰ আগত কি ধৰণে
এই ধৰণৰ কথা এই ধৰণৰ গদ্য লিখাৰ বাবে তেওঁলোকে প্ৰেৰণা পাইছিল ভগৱত প্ৰদত্ত গুৰুৰ আশীৰ্বাদ নহলে ভট্টদেৱৰ হাতত ভট্টদেৱৰ কলমত এই শব্দ কেতিয়াও নিগৰিত নহলহেঁতেন কাৰণ ভাৰতৰ পৰম্পৰাই বিশ্বাস কৰে যে গুৰুৰ আশীৰ্বাদতহে শিষ্য উজ্জ্বল হৈ জিলিকি উঠে আজি আমাৰ ৰামচৰণ ভৰালী ডাঙৰীয়াই তেখেতৰ আদৰণি ভাষণত কৈছে যে ভট্টদেৱৰ নামত বিশ্ববিদ্যালয় দামোদৰ দেৱৰ নামত নহ'ল ভট্টদেৱ আৰু দামোদৰ দেৱক আমি কেতিয়াও বেলেগে চাব নাপায় যিমানেই শিষ্য আগুৱাই যায় গুৰু সিমানেই প্ৰসন্ন হয় তাক মই বিশ্বাস কৰোঁ কাৰণ আমাৰ ভাগৱ আমাৰ ভাৰতীয় হিন্দু পৰম্পৰাই বিশ্বাস কৰে যে গুৰুৰ আনন্দ তাতেই লুকাই থাকে যেতিয়া শিষ্যৰ আনন্দ গোটেই পৃথিৱীখনত বিয়পি পৰে সেইবাবে মই ভাবোঁ যে আমি যদি আমাৰ গুৰুসকলক চাৰিভাগ পাঁচভাগত এনেকৈ আৰম্ভ কৰোঁ যে ভট্টদেৱ বেলেগ দামোদৰদেৱ বেলেগ আমি কেতিয়াবা গৈ পেলাই নিজক আমি কোনোবা এটা স্থানত লৈ যাম যাৰ পৰা আমি উভতি আহিব নোৱাৰোঁ কিন্তু তেখেতৰ লগত মই এই কথাত একমত যে দামোদৰদেৱৰ যি আমাৰ অসমৰ সভ্যতা সংস্কৃতিত তেখেতৰ যি স্থান তেখেতে যিধৰণে পাটবাউসীৰ পৰা আৰম্ভ কৰি গোটেই অসমত সত্ৰ সংস্কৃতিৰ সুভাষেৰে আমাক যিধৰণে এক নতুন সংস্কাৰমুখী ধৰ্ম আমাক দিছিল সেইধৰণে আমি উত্তৰ পুৰুষে তেখেতক আমি শ্ৰদ্ধা আমি জনাব পৰা নাই কেতিয়াবা এনেকুৱা হয় যে বন্ধৰ তালিকাত কেতিয়াবা দামোদৰদেৱৰ তিথি বন্ধ থাকে কেতিয়াবা নাথাকে এই ধৰণৰ কথাই স্বাভাৱিকতে আমাক দুখ দিয়ে মোৰ সৌভাগ্য হৈছিল যে কংগ্ৰেছ চৰকাৰৰ দিনত যেতিয়া দামোদৰদেৱৰ তিথিৰ বন্ধ উঠাই দিয়া হৈছিল আৰু বহু চেষ্টা কৰা হৈছিল তৰুণ গগৈ ডাঙৰীয়াক তেতিয়া বুজাবৰ কাৰণে যে দামোদৰদেৱৰ অসমৰ সমাজ জীৱনত স্থান ক'ত আৰু তেখেতক বাদ দি আমি অসমৰ সমাজ জীৱনৰ কথা চিন্তা কৰিব নোৱাৰোঁ এটা সময়ত সেই বন্ধ আমি উভতাই আনিব পাৰিছিলোঁ আৰু আমাৰ চৰকাৰৰ দিনত বজালীত ভট্টদেৱ বিশ্ববিদ্যালয় স্থাপনে আমাৰ যিটো পৰম্পৰা দামোদৰদেৱে আমাক দি থৈ গৈছিল মই ভাবোঁ তাক এটা সমাজে অদ্ভুত স্বীকৃতি প্ৰদান কৰাত সফল হৈছিল কাৰণ কোনেও দাবী কৰা নাছিল যে ভট্টদেৱৰ নামত এখন বিশ্ববিদ্যালয় লাগে কোনেও গৈ কাকো স্মাৰক পত্ৰ দিয়া নাছিল সেয়া আমাৰ চৰকাৰখনৰ ভিতৰত কি ধৰণে এই পাঁচোগৰাকী মহান গুৰুৰ আদৰ্শ আমি সোঁৱৰণ কৰিব পাৰোঁ তাৰ বাবে আমি লোৱা প্ৰচেষ্টাৰ অংশ হিচাপে ভট্টদেৱৰ নামত আজি এখন বিশ্ববিদ্যালয় হৈছে আৰু বিশ্ববিদ্যালয়খন আগবাঢ়ি গৈ থাকিব মই বিশ্বাস কৰোঁ আমাৰ সমাজে দামোদৰদেৱক যি স্বীকৃতি বা স্বীকৃতিটো তেখেত প্ৰয়োজন নাই আমাৰ যি শ্ৰদ্ধাঞ্জলি আমাৰ যি গুৰুৰ প্ৰতি যি আমাৰ কৃতজ্ঞতা সেই কৃতজ্ঞতা আগবঢ়াবলৈ আমি স্বাভাৱিকভাৱে দামোদৰদেৱৰ নামতো ডাঙৰ শৈক্ষিক অনুষ্ঠান আৰম্ভ কৰাৰ বাবে আমি প্ৰচেষ্টা ল'ম সেই কথা আজি আমি মই আপোনালোকক প্ৰতিশ্ৰুতি দিব পাৰোঁ আৰু আপোনালোকে তাৰ খুব ফল খুব সোনকালে দেখা পাব বুলিও মই আপোনালোকক ক'ব পাৰোঁ তাৰ আগ আৰু গুৰি আপোনাৰ লগত থাকিব কিন্তু যিধৰণে দামোদৰদেৱৰ নামত এখন ডাঙৰ সামাজিক অনুষ্ঠান শৈক্ষিক অনুষ্ঠান আমি নিৰ্মাণ কৰিব লাগে তাৰ দায়িত্ব আপোনালোকৰ পৰা আমি লৈছোঁ আৰু আমি তাক নিশ্চয় আমি কামত ৰূপায়ণ কৰিম অকণমান আঁতৰি আহিছোঁ মালৈবাৰীৰ কথালৈ আমাৰ কেইদিনমান আগতে গড়কাপ্তামান্নী বিভাগৰ উদ্যোগত আমাৰ যি ছিগনেচাৰ স্কিম আছিলে তাৰ অধীনত প্ৰায় 5 কিলোমিটাৰ ৰাস্তাৰ আধাৰশিলা মাননীয় অতুল বৰা ডাঙৰীয়াই স্থাপন কৰিছে তেখেতৰ আগ্ৰহ আৰু মোৰো চেষ্টা থাকিব যাতে এই ৰাস্তাটো একেকোবে আমি ঔজুৰিলৈ লৈ যাব পাৰোঁ যাতে আমাৰ গোটেই সমস্যাখিনি সমাধান হয় মই আজি বহুত বেছি নকওঁ এইখিনিকে কৈ আপোনালোক সকলোৰে শ্ৰীচৰণত মই পুনৰ এবাৰ প্ৰণাম জনাই
মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো ধন্যবাদ জয় হিন্দ বন্দে মাতৰম জয় দেৱদামোদৰ